Digboi Barekurit Ehon Razuha Hoba. Bronsite Homanetri, Ward Hodu Sorbirute, Akot Pritorize. Tinisuke Digboi Homostir Barekuri Gaupon Saitor, Homanetri are Ward Hodu Sorbirute, Bibino Asuri Namot Ukuslar Gurutor, Ovizuk Utapon Pussy. Bronsite Turbai, Hatko Hutor Goraki Hita Hikaripora. On Hongo Horise, BJP nearby city of Bronside Hovanetri, Nikunjo Setia Mohonto, our Bronside to Bivino Ward member Hokone. Orudo PM Kisan, Zob Kardo Ketori, Protito Asuni Prodan or Namot, 2000 Tokako Utkus Luise, Bronside Hovanetri, Ward member. Bronside to Ehokul Bonsito Luke Hovanetri Barombar, Tehukor Piper Asuni Babe, Dabizona Hisil. কিন্তু দুখৰ বিষয় প্ৰনসাইট সভানেত্ৰীয়ে এই সকল গয়াক আসনৰ পৰা বঞ্চিত কৰি আসনৰ নামত লৈছিল ধন হাসতিয়া ধন ঘুষ দিয়াৰ পাছতো কোনো এখন আসনতেই অন্তৰ্ভুক্ত নহল হাত হতাধিক লোক উপায়হীন হৈ লোকসকলে স্থানীয় কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাষ চাপিছে ন্যায়ৰ বাবে জানিব পৰামতে হয় আমাৰ গাঁৱৰ দুখিয়া সহজ সৰল মহিলা পৰা তেওঁ প্ৰেসিডেন্ট আৰু সেক্রেটৰী 2000 টকা কৈ প্ৰত্যেক গৰাকী মানে আৰু এঘৰ কাৰণে লৈছে আৰু তেওঁলোকক কৈছে যে আমাক 2000 টকা দিয়া যে আপোনালোকৰ একাউণ্টবোৰ খুলি দিম আৰু এঘৰটো দিয়া হ'ব বুলি কৈছে আমাৰ হাই ঘৰ কাৰণে পইচা 2000 খুজিলে হে 2000 দিলো তাৰ পৰা আকৌ কিখি কাৰণে এপ্লাই কৰে ফৰ্ম আহে হেবুৰ আমাৰ পইচা লয় 300 কে ললে এবাৰ 100 টকা 50 টকা হেনকাকে খুজে তাৰ পৰা অৰুণদয়া আছনি আহে হেবুৰ অৰুণদয়া ফৰ্মখন 2000 টকা কিছমানক 25 টকা বিকি কৰিলে আৰু জব কাৰ্ড কাম কৰাই তাৰ কিছমানক আধা দিয়ে আধা নিদিয়ে হেনকাকে আমাৰ পঞ্চায়তখন আজি 5 বছৰ পঞ্চায়তখন যাবই হল আজি 5 বছৰ মুৰত এদিনো পঞ্চায়তত মিটিং এখন নেদেখালে আমাৰ পঞ্চায়তৰ মানুহে অকল নিজে নিজেই মিটিং কৰে নিজে নিজেই কি কি আলোচনা কৰে এবুৱে আমাক অকল কবাত কেবা ঘৰলৈ যদি আমি যাওঁ তেতিয়া আমি আজি হেনো এনেকুৱা কথা এটা বুলি শুনো তেতিয়াহে আমি আহোঁ আমি একোৱে নেপাওঁ তেতিয়া কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি সভানেত্ৰীৰ বিৰুদ্ধে তিনিচুকীয়া জিলা আয়ুক্তক অভিযোগ দিব বাৰেকুৰি পঞ্চায়তৰ কাৰ্যালয়ত এজনী খকুৰি ওলাইছে তেওঁ মানুহৰ পৰা গোটে গোটে পইচা গিলিছে হ্যাঁ তেওঁ বেলেগে বেলেগ খায় তেওঁ পইচা খায় ঘৰটো দিয়াৰ নামতো 2000 টকা খায় মাছমৰীয়াসকলৰ নামতো কিবা কিবি ভৰাই দিম বুলি 600 টকা খায় আকৌ লেটিনটোৰ নামতো 2 টকা খায় কৃষকৰ নামতো পইচা সোপা খায় আৰু এই কথা বতৰাবিলাক আমাৰ ডিচি অফিচত নাজানে এই কথা বতৰাবিলাক আমাৰ ইয়াৰ যিজন এমএলএ সুয়েন ফুকন বুলি যিজন এমএলএ আছে তেওঁ নাজানে আৰু যদি জানে তেতিয়াহ'লে আজিলৈকে ব্যৱস্থা যে গ্ৰহণ কৰা নাই মানুহখিনি আজিৰ পৰাহে ভাবিবলৈ আৰম্ভ কৰিব যে খকুৰিজনীৰ ওপৰত যদি পুলিচ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰে ডি চি অফিচৰ পৰা যদি ব্যৱস্থা গ্ৰহণ নকৰে এম এল এ চাহাবে যদি ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে তেওঁলোকেও ইয়াৰ ভাগটো পাইছে নেকি আৰু এই খকুৰিজনীৰ ওপৰত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে কিন্তু ইয়াৰ ৰাইজে ছাত্ৰ মুক্তি কৃষক মুক্তি নাৰী মুক্তিয়ে কিন্তু তেওঁলোকক যে ৰেহাই নিদিয়ে এই কথাখিনি আপোনালোকৰ মিডিয়াৰ মাধ্যমেৰে ক'ব বিচাৰিছোঁ এই বিজেপি চৰকাৰখনে শাসনলৈ অহাৰ আগত বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰলোভন ৰাইজক দিছিল তেওঁলোকে কৈছিল যে দুৰ্নীতিমুক্ত অসম গঢ়াৰ স্বপ্ন তেওঁলোকে দেখুৱাইছিল দুৰ্নীতিমুক্ত অসম গঢ়াৰ কথা তেওঁলোকে কৈছিল আৰু আজি আমি দেখিবলৈ পাইছোঁ তিনিচুকীয়া জিলাৰ ডিগবৈ সমষ্টিৰ অন্তৰ্গত এই বাৰুকুৰি গাঁও পঞ্চায়তত ব্যাপক খেলিমেলি হৈ আছে সেইবাবে খুব স্পষ্টভাৱে আমি ক'ব বিচাৰিছোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা খুব স্পষ্ট কথা হ'ল যে অনাগত দিনত ইয়াৰ বিৰুদ্ধে আন্দোলন অব্যাহত ৰাখিম আন্দোলন খুব স্পষ্টভাৱে হ'ব ইয়াৰ বিৰুদ্ধে আমি আইনী কাষ চাপিম ইয়াৰ বিৰুদ্ধে আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাষ চাপিম ইয়াৰ বিৰুদ্ধে আমি জিলা উপায়ুক্তৰ কাষ চাপিম আজিৰ এই সভাত ছাত্ৰ মুক্তি কেন্দ্ৰীয় সম্পাদক ৰাহুল ছেত্ৰী কৃষক মুক্তিৰ উমানন্দ মুদৈ মৰাণ নাৰী মুক্তি সংগ্ৰাম সমিতিৰ অনিতা সোণোৱাল সম্পাদিকা গুণমালা মৰাণ আদি উপস্থিত থাকে ডিগবৈ পৰা ৰাতুল ডেকা এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নবভাৰতৰ কথা